नमस्कार आपनालोके साय आछे माय न्यूज एरी स्टुडिओत मय रिमझिम এই মুহূর্তৰ এক গুৰুত্বপূৰ্ণ খবৰ এবাৰ ভয়ংকৰ ৰূপত আহি আছে কোভিড বিশ্বজুৰি আতংকৰ সৃষ্টি বিশ্ব স্বাস্থ্য সংস্থাই প্ৰকাশ কৰিলে কৰোনাৰ নতুন ভেৰিয়েণ্ট পূৰ্বৰ ভেৰিয়েণ্টসমূহতকৈ দ্ৰুতগতিত সংক্ৰমণ হয় এই নতুন ভেৰিয়েণ্ট আৰু এই ভেৰিয়েণ্টৰ নাম অমিক্ৰন WHOৰ মতে এই ভেৰিয়েণ্ট অধিক ভয়াৱহ নতুন প্ৰকাৰৰ করোনার সন্ধান পাওয়ার পিছত তৎপর হয়ে পড়ছে এটা ভারত সরকার রাজ্যসমূহলৈ সতর্কবাণী পত্র প্রেরণ করেছে কেন্দ্রীয় স্বাস্থ্য সচিব রাজেশ ভূষণে আর দক্ষিণ আফ্রিকা হংকং আর বটসওয়ানার পর অহা যাত্রীক টেস্ট করার নির্দেশ প্রদান করেছে দক্ষিণ আফ্রিকার কেইবাখনো দেশত ব্যাপক সংক্রমণ হওয়া দেখিবলৈ পোৱা গৈছে ইতিমধ্যে আমেরিকায় বন্ধ করেছে দক্ষিণ আফ্রিকার দেশসমূহৰ সৈতে বিমান সেবা আমি মাই নিউজ এরি দর্শকলক এই গুরুত্বপূর্ণ খবরটি জানাই আছো এইবার ভয়ঙ্কর রূপত আহি আছে কোভিড আর বিশ্বজুড়ি আতঙ্ক সৃষ্টি হয়েছে এটা বিশ্ব স্বাস্থ্য সংস্থায় প্রকাশ করিলে করোনার নতুন ভেরিয়েন্ট পূর্বর ভেরিয়েন্ট সমূহতকৈ দ্রুতগতিত সংক্রমণ হয় এই নতুন ভেরিয়েন্ট এই ভেরিয়েন্টর নাম অমিক্রন আর WHOর মতে এই ভেরিয়েন্ট অধিক ভয়াবহ নতুন প্রকাৰৰ কৰোনাৰ সন্ধান পোৱাৰ পিছত তৎপর হৈ পৰিছে ভাৰত চৰকাৰ ৰাজ্যসমূহলৈ সতৰ্কবাণী পত্ৰ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে দক্ষিণ আফ্ৰিকা হংকং আৰু বটছৱানাৰ পৰা অহা যাত্ৰীক টেষ্ট কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে দক্ষিণ আফ্ৰিকাৰ কেইবাখনো দেশত ব্যাপক সংক্ৰমণ হৈছে নতুন কৰোনাৰ আমেৰিকায় বন্ধ কৰিছে দক্ষিণ আফ্ৰিকাৰ দেশসমূহৰ সৈতে বিমান সেৱা আমি মাই নিউজ এনি দর্শকলক জানাই আছো বিশ্বজুড়ি এতিয়া আতঙ্কৰ সৃষ্টি কৰিছে কোভিডৰ নতুন ভেৰিয়েণ্টে নতুন প্ৰকাৰৰ কৰোনাৰ সন্ধান পোৱাৰ পিছত তৎপর হৈ পৰিছে ভাৰত চৰকাৰ ৰাজ্যসমূহলৈ সতৰ্কবাণী পত্ৰ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে দক্ষিণ আফ্ৰিকা হংকং আৰু বটছৱানাৰ পৰা অহা যাত্ৰীক টেষ্ট কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে কেন্দ্রীয় স্বাস্থ্য সচিবগৰাকীয়ে ইফালে আজি প্রধানমন্ত্রী নরেন্দ্র মোদীও এক বৈঠকত মিলিত হয় কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ চিন্তিত হৈ পৰিছে এতিয়া আৰু প্রধানমন্ত্রীগৰাকীয়ে কোভিডৰ যি নতুন ভেৰিয়েণ্ট সেই ভেৰিয়েণ্ট ৰোধৰ বাবে যি যাবতীয় ব্যৱস্থা আছে সেই যাবতীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ প্ৰদান কৰিছে ইফালে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ো এক সংবাদমেলৰ আয়োজন কৰে আৰু এই সংবাদমেলৰ কোভিডৰ যি নতুন ভেরিয়েন্ট এই নতুন ভেরিয়েন্টর বিষয়ে সংবাদ মেলত তেও প্রতিক্রিয়া ব্যক্ত করে আর এবার ভয়ঙ্কর রূপত আহি আছে এটা কোভিড বিশ্বজুড়ি আতঙ্কর সৃষ্টি করেছে কোভিডে আর নতুন ভেরিয়েন্টত আহি আছে এবার কোভিড পূর্বর ভেরিয়েন্ট সমূহতকৈ দ্রুতগতিত সংক্রমণ হয় এই নতুন ভেরিয়েন্টর এই ভেরিয়েন্টর নাম অমিক্রন আর WHOর মতে এই ভেরিয়েন্ট অধিক ভয়াবহ নতুন প্রকারের করোনার সন্ধান পাওয়ার পিছত তৎপর হৈ পৰিছে ভাৰত চৰকাৰ আৰু ইতিমধ্যে ৰাজ্যসমূহলৈ সতৰ্কবাণী পত্ৰ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে দক্ষিণ আফ্ৰিকা হংকং আৰু বটছৱানাৰ পৰা অহা যাত্ৰীক টেষ্ট কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে আৰু দক্ষিণ আফ্ৰিকাৰ কেইবাখনো দেশত ব্যাপক সংক্ৰমণ হৈছে নতুন ভেৰিয়েণ্টৰ ইতিমধ্যে আমেৰিকায় বন্ধ কৰিছে দক্ষিণ আফ্ৰিকাৰ দেশসমূহৰ সৈতে বিমান সেৱা আৰু এতিয়াৰ বাতৰিৰ পৰা মই ৰিমঝিমে বিদায় লৈছো ধন্যবাদ চাই থাকিব মাই নিউজ এনি মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোছ JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ GS ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885